নমস্কাৰ বন্ধুসকল তপন বৰুৱা ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোক সকলোৱে চাগে ভালেই আছে ময়ো বৰ্তমান ভালেই আছোঁ বৰ্তমান মই আছোঁ আৰ্মি কেম্পত ছমাহৰ যোনটো পতাৰ যোনটো জইনিং হয় তাত বৰ্তমান মই কৰ্মৰত কৰি আছোঁ বৰ্তমান মোৰ থকা প্ৰায় পোন্ধৰ বিছদিন হৈ গ'ল কৰ্ম কৰি থকা কাম কৰি থকা আপোনালোকে কিছুমানে কমেণ্ট কৰি মোক জনা সুধিছিলে যে কেনেদৰে পটাৰ জইনিং কেনেদৰে হয় হাই হাইট কিমান লাগে ৰানিং কেনেদৰে হয় তাৰ কিছুমান মই আপোনালোকক কিছুমান বস্তু মানে ক'ব বিচাৰিম শিকাব আপোনালোকক বুজাই দিব বিচাৰিম তাৰ বিষয় লৈ মই ভিডিঅ'টো বনাব বিচাৰিছোঁ আপোনালোকে চাই থাকক প্ৰথমৰ পৰা প্ৰথমৰ পৰা শেষলৈকে আৰু ইয়াত কেনেদৰে কি কৰিব লাগে কেনেদৰে কাম কৰিব লাগে কেনেদৰে ৰানিং কৰিব লাগে চব এইটো যে এটা আপোনালোকক বুজাই দিম আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাই থাকক ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকক মই এতিয়া দেখাব বিচাৰিছোঁ পটাৰৰ ৰানিং কেনেদৰে হয় আপোনালোকে চাওক ভালদৰে ৰানিং চলি আছে বৰ্তমান এইফালে চাওক বিশজন বিছজন ৰানিং কৰিব দিয়া হৈছে কান্ধত বালি বস্তা লৈ মেলি যোনে নেকি এই ফিল্ডখন বালি বস্তা লৈ মেলি এক মিনিটত পাবগৈ তাক মানে চিলেকশ্যন কৰা হ'ব তেওঁলোকে ভালদৰে চাওক যোৱাবাৰত মই যোনটো কেম্পত মানে কাম কৰিছিলোঁ যোনটো কেম্পত মানে আছিলোঁ আছিলোঁ সেইটো কেম্পতে বৰ্তমান মই আছোঁ আৰু নেক্সট বাৰত ক'ত পাওঁ নাজানো আৰু মই কিছুমানে কমেণ্ট কৰি জনাই আছিল যে পতাৰ কাৰণে কি কি ডকুমেণ্টছ লাগে কেনেকৈ কি কৰিব লাগিব ক'ত জইনিং হয় কোন জেগাত হয় সকলোবোৰ মই বুজাই দিম আপোনালোকক ভিডিঅ'টো চাই থাকক সেইফালে গা ধুই আছে সেইকেইজন এতিয়া মই আপোনালোকক বুজাই দিছোঁ কি কি ডকুমেণ্টছ লাগিব কি লাগিব আৰু ইণ্টাৰভিউ কোন জেগাত হ'ব প্ৰথমতে এক নম্বৰত মই আপোনালোকক কথাটো বুজাই দিছোঁ আপোনালোকে ভালদৰে মানে কথাটো শুনিব ভিডিঅ'টো চাব শেষলৈকে আৰু কথাটো হ'ল যে যাৰ যা আগ্ৰহ আছে যাৰ যা হেঁপাহ আছে মানে প্ৰটাৰত আহিবলৈ ইণ্ডিয়ান আৰ্মী প্ৰটাৰৰ যোনটো ছমাহৰ মূৰে মূৰে যোনটো মানে জইনিং লয় আৰ্মিবোৰে সেইটো কাৰণে মই সিহঁতৰ কাৰণে বিশেষকৈ ভিডিঅ'টো বনাইছোঁ মানে সিহঁতক বুজাই দিব বিচাৰিছোঁ যে কেনেকৈ কি কৰিব লাগিব হাইট কিমান হ'ব লাগে লাগিব ওজন কিমান হ'ব লাগিব সকলোবোৰ বুজাই দিছে মানে অসমৰ বহুত ল'ৰাবোৰে কিছুমান হেঁপাহ কৰি থাকে এইটো আপুনি আপুনি যদি ভাবে যে মই ইণ্টাৰভিউটো মাৰিম তেনেহ'লে আপুনি তেজুত নাইবা শদিয়া এইটো তিনিচুকীয়া ডিষ্ট্ৰিক্ট পৰে নাইবা হাইলং তেনেকুৱা ধৰণৰ হয় তেনেকুৱা জেগাত হয় ইণ্টাৰভিউ প্ৰথমতে আপুনি ইণ্টাৰভিউৰ কাৰণে আহোঁতে ইণ্টাৰভিউত আহোঁতে আপোনাৰ পূৰা ডকুমেণ্টছ লাগিব এক নম্বৰ কথা আপোনাৰ যদি এখনো যদি ডকুমেণ্টছ আপোনাৰ লগত যদি নাথাকে তেনেহ'লে আপুনি মানে চাকৰি পোৱা মানে আপুনি বঞ্চিত হ'ব নেপাব এতিয়া মই ক'ম আপোনালোকক মানে কিমান ৰানিং কৰিব লাগিব আপুনি পাছত মানে কৈ মেলি পাছত পাছত মানে আপোনাক মই ডকুমেণ্টছৰ কথা ক'ম কাগজ পত্ৰ বায়'ড'টাৰ কথা ক'ম প্ৰথমতে আপোনাৰ ৰানিং লাগিব ফাৰ্ষ্ট কথা ৰানিং প্ৰায় তিনিশ চাৰিশ মিটাৰ হ'ব তেনেকুৱা ধৰণৰ আৰু তাত আপুনি এটা বালি বস্তা দিব মাটি বা বালি ভৰাই মেলি বস্তাত ভৰাই মেলি আপুনি কান্ধত লয় ৰানিং কৰিব লাগিব তাৰপৰা ৰানিং খতম হৈ মেলি ওজন জোখাৰ পিছত গোটেইবোৰ হোৱাৰ পাছত হাইড চাইড জোখাৰ পিছত তাৰপৰা আপোনাৰ হ'ব মেডিকেল মেডিকেলত আপুনি এটা কথা লক্ষ্য কৰিব আপোনাৰ দেহাটো কিবা ধৰি লওক কিছুমানৰ কিবা টাতো থাকে সেইবোৰ তেনেকুৱা ধৰণৰ একচুৱেলি ট্ৰেটটোৰ চেটটো একো প্ৰব্লেম নাথাকে বাৰু মোৰো আছে তাতো ট্ৰেটটোৰ ইমান প্ৰব্লেম নাই বাকী আপোনাৰ মেইন কথা হ'ল আপোনাৰ ভৰি চৰিবোৰ ঠিক হ'ব লাগিব হাতবোৰ ভঙা হ'ব নহ'ব মেডিকেলত আৰু কি হয় কিছুমানৰ ফাইলছ থাকে পূৰা আপোনাক অপেন কৰি মানে মেডিকেল কৰাব কিছুমান কিছুমান আৰু কিছুমান কিছুমান জেগাত যোনবোৰ ইণ্টাৰভিউ বেলেগ বেলেগ মানে ইঞ্জিনিয়াৰে লয় কিছুমানত পূৰা অপেন কৰি আপোনাক মেডিকেল কৰাব মেডিকেলত কোনো ধৰণৰ প্ৰব্লেম হ'ব নহ'ব যদি আপোনাৰ কিবা প্ৰব্লেম থাকে আপুনি আউট হ'ব আউট হ'ব লগা হ'বও পাৰে আৰু এটা কথা আপোনাৰ সেইবোৰ ওলাই যোৱাৰ পাছত আপোনাৰ তাৰ পৰা ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব আপোনাৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰাৰ পিছত আপোনাৰ কিছুমান ডকুমেণ্টছ কিছুমান ক্লিয়াৰলি নাথাকে সেই ডকুমেণ্টছ ক্লিয়াৰ নথকাবোৰ কাৰণে কেইদিনমান টাইম দিয়ে প্ৰায় তিনি চাৰিদিন বা এসপ্তাহৰ টাইম দিয়ে মানে এক সপ্তাহৰ পিছত আপোনাৰ ডকুমেণ্টছ পূৰা ক্লিয়াৰলি অ'কে হ'ব লাগিব কল কৰি এই আৰ্মীৰ ফালৰ আৰ্মি অফিচাৰৰ পৰা কল কৰি আপোনাক জনাব কিমান তাৰিখে আহিব লাগিব কিমান তাৰ পৰা আপুনি কোৱাৰেণ্টাইন কৰিব লাগিব প্ৰায় পোন্ধৰ বিছ দিনমান কোৱাৰেণ্টাইন হ'ব কোৱাৰেণ্টাইন হোৱাৰ পাছত আপোনাক নিৰ্দিষ্ট কামত আপোনাক পঠিয়াই দিব তাত আৰ্মি গাড়ী ফুৰে গাড়ী পঠিয়াব গাড়ীত আপুনি অকলে নহয় বহুত ল'ৰা থাকিব শ ল'ৰা তিনিশ চাৰিশ ল'ৰা গাড়ীতো আহিব লাগিব আহি মেলি নিজৰ নিজৰ পথ কাম দিব জেগাত পষ্টিং কৰিব চাকৰিৰ কাৰণে তাত আপুনি যাব লাগিব কাম কৰিব লাগিব আৰু এটা কথা মই লাষ্টত কৈ দিওঁ আপুনি নিজৰ কাৰণে নিজৰ চেফটিৰ কাৰণে আপুনি টেবলেট লৈ ল'ব মানে কি কি হয় কিছুমান পাহাৰত পৰি যায় হাই লং ৱালং বহুত পাহাৰ জেগা বহুত কেৰাই জেগা হয় তাত আপুনি যদি বেমাৰ পৰি যায় মানে অসুবিধা হয় কিন্তু তাত ডক্টৰ থাকেই অলৰেডি ডক্টৰ থাকিলেও আপোনাৰ নিজৰ যাওঁতে কিবা বমি হ'ব পাৰে কিবা মানে পেট বিষ হ'ব পাৰে তাৰ কাৰণে আপুনি নিজে মানে ছেফটিৰ কাৰণে টেবলেট লৈ থ'ব পাৰিব আপুনি লৈ লৈ ল'ব লাগে এক্সোৱেলি পানী বটল লাগিব আৰু কাপোৰ কানি কি কি লাগিব তাত কাপোৰ কানি আপোনাৰ লাগিব শ্লিপিং বেগ নাইবা ঠাণ্ডা জেগাত বৰফ জেগাত পৰিলেতো আপোনাৰ শ্লিপিং বেগ অলৰেডি লাগিবই শ্লিপিং বেগ শ্লিপিং বেগ নহ'লে আপোনাৰ ঠাণ্ডা আপুনি ঠাণ্ডাত মৰিব লাগিব আৰু কম্বল কাপোৰ যি যি আছে অল ডিটেইলছ ল'ব লাগিব আপুনি তাৰপৰা তাত আপুনি পষ্টিং অহাৰ পিছত তাৰ পৰা আপোনাৰ বস্তু কাম কেনেধৰণৰ হ'ব কি কৰিব লাগিব কেনেধৰণৰ কাম তাত মানে এনেধৰণৰ এনেকুৱা হয় মানে কাম আপোনাৰ হাত কামো কৰিব পাৰে চিম্পুল কামো কৰিব পাৰে ঠিক আছে মানে হাৰ্ড কাম কেনেকুৱা হয় আপুনি বিশেষ মানে বিশেষকৈ চুলি কাটিব জনা হেয়াৰ হেয়াৰ কাটিং কিছুমান মানে কি বুলি কয় কাৰেণ্টৰ যোনটো ইলেক্ট্ৰিচিয়ান তেনেকুৱা ধৰণৰ কাম জানিলে ভাল হয় আৰু মিস্ত্ৰী কাম জনা হ'লে ভাল হয় আপোনাৰ মিস্ত্ৰী কাম জানিলে কি হয় আপোনাৰ চেলাৰীটো অলপ বেছি হয় মানে ঠিক আছে কাম কি কি কৰিব লাগিব কাম এনেধৰণৰ হ'ব আপুনি জংঘল কাটিব লাগিব কেতিয়াবা ঠিক আছে কেতিয়াবা লিংক মাৰিব লাগিব পাৰ জেগাত পৰিলে আপুনি পিঠিত মানে কিছুমান খাদ্য লৈ মেলি বা কিছুমান চিমেণ্ট কিছুমান ইটা তেনেকুৱা ধৰণৰ বস্তু মানে ডাঙৰ ডাঙৰ কিছুমান চেণ্টাৰ বনাই সেইবিলাক মানে পাহাৰত নিব লাগিব পাহাৰত নি মেলি মানে তাত থ'বগৈ লাগিব তেনেধৰণৰ কাম হয় আৰু তেওঁলোকে একবাৰ আহিলে গম পাব আৰু ইউটিউবত ছাৰ্চ কৰি চাব পাৰিব আপুনি পটাৱত কেনেদৰে জইনিং হয় কি কি কৰিব লাগে কাম অলপ ডিটেইলছ পাই যাব আপুনি ইউটিউবত গম পালেই কি কি কৰিব লাগে কেনেধৰণৰ কাম হ'ব আৰু এতিয়া হ'ব মেইন কথা ডকুমেণ্টছ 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 আপোনাৰ কি কি লাগিব আপোনাৰ আপোনাৰ যদি এখন ডকুমেণ্ট যদি নাথাকে তেতিয়াহ'লে আপুনি চাকৰি নাপাব ছমাহৰ যোনটো ইণ্ডিয়ান আৰ্মী পতাৰ যোনটো ইণ্ডিয়ান আৰ্মীয়ে যোনটো লয় সেইটো কাম আপুনি নাপাব ঠিক আছে আৰু প্ৰথমতে ডকুমেণ্টছৰ কথা আগত মই তাৰ আগত এটা কথা কৈ থওঁ আপুনি চেলাৰী কিমান পাব চেলাৰী আপোনাৰ কমচে কম টুৱেণ্টি ফ'ৰ পৰা টুৱেণ্টি ফাইভ ঠিক আছে বেছি হ'বও পাৰে টুৱেণ্টি ফ'ৰৰ পৰা কমতো হ'ব পাৰে মই ধৰিছোঁ মিনিমাম টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ আপুনি আপুনি চেলাৰী পাব এক মাহত এতিয়া মেইন কথাটো হ'ল মেইন ইম্পৰ্টেণ্ট কথাটো হ'ল ডকুমেণ্টছ ডকুমেণ্টছ কি কি লাগিব ডকুমেণ্টছ মেইন ইম্পৰ্টেণ্ট হৈছে পুলিচ ভেৰিফিকেশ্যন আপোনাৰ পুলিচ ভেৰিফিকেশ্যন নহ'লে আপুনি ছমাহৰ পতাৰ চাকৰি নাপাব পুলিচ ভেৰিফিকেশ্যন লাগিব আপুনি পুলিচ ভেৰিফিকেশ্যনৰ কাৰণে আপুনি যাব লাগিব এছ পি অফিচত এছ পি অফিচত তাত ফৰ্ম লৈ মেলি ফৰ্ম ফিলাপ কৰি প্ৰায় তোমাৰ আপুনি এক সপ্তাহ পাই এসপ্তাহত পাই যাব পুলিচ ভেৰিফিকেশ্যন ইঞ্চুৰেঞ্চ ফিটনেছ আৰু আধাৰ কাৰ্ড পান কাৰ্ড আৰু ভোটাৰ আইডি আৰু লাগিব আপোনাৰ বাৰ্থ চাৰ্টিফিকেট আপোনাৰ ডকুমেণ্টছবোৰ হৈ গ'ল অলৰেডি ক্লিয়াৰ কৈ দিলোঁ মই কি কি লাগিব আপোনাৰ ডকুমেণ্টছবোৰ ক্লিয়াৰ হৈ গ'ল আপোনাৰ ডকুমেণ্টছবোৰ যদি আপুনি হ'ল টুটেল কিন্তু এটা কথা ডকুমেণ্টছবোৰ মানে ইণ্টাৰভিউ নোহোৱাৰ এমাহ দুমাহৰ আগত আপুনি ৰেডি হৈ থাকিব উলিয়াই মেলি আপোনাৰ ডকুমেণ্টছবোৰ লওঁতে টাইম লাগিব সেইকাৰণে ৰেডি হৈ থাকিব আগষ্টৰ কিমান তাৰিখে হ'ব মই ইণ্টাৰভিউ তেতিয়া ক'ব নোৱাৰিম বৰ্তমান মই বৰ্তমান পৰ্টাৰতে আছোঁ বাৰু কাম কৰি আছোঁ আৰু যদি কিছুমানে জানিব বিচাৰে তাৰ বিষয়ে আৰু যদি ভিডিঅ'টো যদি বুজি পোৱা নাই তেনেহ'লে কমেণ্ট কৰি মোক কমেণ্ট কৰি জনাব ভিডিঅ'টো ইমানেই বন্ধুসকল যদি ভিডিঅ'টো চাই অকণমান হ'লেও যদি আপুনি ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেলাইকণটো দবাবলৈ নাপাহৰিব ধন্যবাদ